কিন্তু রাখবা বলো হয়। ইয়াত মই আহিলোঁ পিকলু ডেকাৰ নিমন্ত্ৰণ ৰক্ষা কৰি। তো মই অত্যন্ত উদ্বুদ্ধ হৈছোঁ, কাৰণ 1901 চনৰ মটৰ বাইক, যি সময়ত মটৰচাইকেল আৱিষ্কাৰ হৈছিল, সেই সময়ৰ বাইকো আছে। মোক এখন অলপ চলাবলৈও দিলে, ছেকেণ্ড ৱৰ্ল্ড ৱাৰ সময়ৰ এখন বুলেট। আৰু ইয়াত প্ৰায় 40বিধ সুকীয়া সুকীয়া কোম্পানীৰ গাড়ী তেখেতে ৰাখিছে। আৰু পিকলু ডেকাৰ কথা মই আজি দুদিনমান আগতে মই কাৰোবাক সুধিছিলোঁ, তেতিয়া জানিছিলোঁ যে যোৱা 30 বছৰে তেখেতে এনেধৰণৰ গাড়ী মটৰ বাইক সংগ্ৰহ কৰাতেই নিজৰ জীৱনটো উৎসৰ্গা কৰিছে। এটা সোণালী দিন তেখেতক, তেওঁ এই কামটোৰ লগত জড়িত হৈ আছে। আৰু আপোনালোকে জানে যে পৃথিৱীৰ বিভিন্ন ঠাইৰ বিভিন্ন প্ৰান্তৰ লোক ইয়ালৈ আহে, কাৰণ এশিঙীয়া গঁড়ৰ কাৰণে কাজিৰঙা বিশ্ববিখ্যাত। আৰু দেশৰ প্ৰধানমন্ত্ৰী, ৰাষ্ট্ৰপতি, ভূটানৰ ৰজা আহি যোৱাৰ পাছত পৰ্যটকৰ সংখ্যা দিনক দিনে বৃদ্ধি পাইছে, ৰেকৰ্ড ব্ৰেক কৰিছে। আৰু যোৱাকালি আমাৰ সতীৰ্থ মাননীয় বনমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া, লগতে কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়া আৰু কাজিৰঙা নেশ্যনেল পাৰ্কৰ কৰ্তৃপক্ষৰ লগতে আমি পৰ্যটকৰ কাৰণে কালি মুকলি কৰিছোঁ। গতিকে পৰ্যটক ইয়ালৈও ডেফিনেটলি আহিব, এইটো কোনেও দেখা নাই। ময়ো আজি ইমান দিন এনেকৈ একেলগে ইমান পুৰণা গাড়ী মোৰ দেখাৰ সৌভাগ্য হোৱা নাই। আৰু মোৰ ভাল লাগিছে যে মই সৌভাগ্যৱান বুলি ভাবিছোঁ যে ইমান পুৰণা মটৰচাইকেলখন চলাব পাৰিছোঁ, চলাবলৈ তেখেতসকলে মোক আগবঢ়াই দিছে আৰু পুৰণা গাড়ীবিলাক দেখিছোঁ। মই অলপ অলপ ঠিক ঠাক কৰিব লাগিব বুলি কৈছে, কিছুমান ঠিক ঠাক কৰিব লাগিব, কিন্তু কিছু গাড়ী চলে বুলি কৈছে, ভাল কথা। আমি তেখেতৰ এনে উদ্যোগৰ আমি শলাগ লৈছোঁ আৰু স্থানীয় ৰাইজেও যথেষ্টখিনি সহযোগিতা কৰা দেখি মই ভাল পাইছোঁ। তেখেতৰ বা এই প্ৰচেষ্টাৰ শলাগ লৈছোঁ আৰু তেখেতলৈ শুভেচ্ছা জনাইছোঁ, তেখেতক কৃতজ্ঞতা আৰু ধন্যবাদো জনাইছোঁ। কাজিৰঙাৰ পৰ্যটনৰ পিকলু ডেকা ডাঙৰীয়াৰ এই মিউজিয়ামটো এটা অতি অনবদ্য সংযোজন, কাৰণ মই এইকাৰণে কৈছোঁ যে পিকলু ডেকা ডাঙৰীয়াক মই বহুত আগৰ পৰাই জানো। তেখেতৰ আগৰ য'ত মিউজিয়াম আছিল তালৈকেও মই গৈছিলোঁ, আৰু তাৰপিছত তেখেতৰ কিছু অসুবিধা আছিল, তেতিয়াই মই কৈছিলোঁ যে আপুনি মিউজিয়ামটো কাজিৰঙালৈকে লৈ যাওক। আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াও তেখেতক উৎসাহ প্ৰদান কৰিছিল, আৰু আজি মই আহি অত্যন্ত আনন্দিত হৈছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰামৰ্শ, আমি কৰা পৰামৰ্শমতে তেখেতে কাজিৰঙাত খুব সুন্দৰভাৱে এই ভিনটেজ কাৰৰ যিটো মিউজিয়াম, বিশেষকৈ ভিনটেজ কাৰ, ভিনটেজ বাইকবিলাক আছে, আৰু যথেষ্ট এনেকুৱা এণ্টিক বস্তু আছে যিবিলাক সঁচাকৈ আকৰ্ষণ কৰা মনোমোহা বস্তু। ইয়াত পিয়ানোৰ পৰা, ফ্ৰিজৰ পৰা, ঘড়ীৰ পৰা, মানে বিভিন্ন ধৰণৰলৈকে বস্তু ইয়াত আছে, আৰু এইবিলাকে যথেষ্ট সংখ্যক পৰ্যটকক আকৰ্ষণ কৰিব। আৰু মইতো ভাবোঁ যে ইয়াত যি ধৰণৰ মানে ভিনটেজ কাৰ বা এণ্টিক গাড়ীবিলাক আছে, এইবিলাকতো বিশ্বত খুব কম ঠাইতে একেলগে এনেকৈ পাব। মই তেখেতক ধন্যবাদ দিছোঁ, তেখেতৰ যি সংৰক্ষণ, অত্যন্ত কষ্ট কৰি বহু বছৰ ধৰি, আজি 30 বছৰে তেখেতে এই ধৰণৰ সংৰক্ষণ কৰি এটা ব্যৱস্থালৈ লৈ আহিছে। আৰু মই আশা ৰাখিছোঁ যে কাজিৰঙাৰ পৰ্যটনৰ এইটো এটা নতুন সংযোজন, আৰু এই সংযোজনে কাজিৰঙাৰ পৰ্যটনৰ মাত্ৰাটো যথেষ্ট বৃদ্ধি কৰিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত।
নিউজ 18 অ্যাপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।